Shani my dugalot, Shani my dugalot, Sumadi jua. Oh, aro ta kotha nohoy? Toh je ipinor pa ahili? Oh, upor tu ma edilu. Upor tu edilu mane? Swali piji tha kya ko? Ha? Aro kolita? Tate ase. Tetiya hole hole yar. Kolitar girhokondol arambo hoy goi. Girhokondol mane? Hemantua! Hey, Hemantua! What's your name? Hey, Valera! Dude, talk the hillu. Like, what will I look away this? And then we come to Halak and Away Hawa. They had to go to Monotera Hibi. To me, the history is a good work on my design. No, hello. I think I'll be more give a couple of money in a guy. By who? Told her all my book was I who knew. Sully, what was that to who knew? Monopoly, I can't know. He could have a letter. Jenica, who will get a get? Didn't go to her. Emma, you are who I will get a hero on Ira. Monto keep a boy like he has here. আৰু ঘৰখনো অকল হলেই আহোঁ বুলিতো আহিব নোৱাৰি এই পিছত গাঁৱলে আপাতা ঘৰখন চাবলৈ দি কলমতে আহিছো বোৱাৰীয়ে তোমাক মাতিবলৈ কোৱাৰ কাৰণে মই ফোন কৰি তোমাক মতাই আনিলোঁ আৰু এটা কথা হৈছে ঘৰখনত ইমান অপায় অমংগল হৈছে ভাদ মাহৰ ভাওনাখন পাতিবলৈও পাতিব নোৱাৰিলোঁ ভেৰি বেড এই মূৰ্খ গুৰুজনাৰ নাটক লৈ আধাতে নাটক নকলো বুলি ক'লে Dok lage buli toy nazano. Obo de, balay kuli ha. Kiba ata kuli dile monat. Ahi joka be babul atol hobo. Bai di bai, tol logot gaol kotha botora bohut kini pati bolagasi. Hey tiya no konde. Pisol pati bolle homoy pam. Pisol pati bolle bohut homoy pam deta. Etiya rati hol kui thaga gujwa. মই কিন্তু বৰ সংকালে উঠিলে উঠি আজি কালি প্ৰাণায়াম কৰো এইখিনিও প্ৰায় এঘণ্টা ডেৰ ঘণ্টামান কৰো তাৰ পিছত বাহিৰত খোজ কাঢ়ো বাৰু যি কৰা কৰিবা কিন্তু মনে মনে কৰিবা এই ৰাতিপুৱাই চিঞৰ বাখৰ হ'লে মনৰ টোপনি ভাঙে আৰু ই বৰ খং কৰে হ'ব দে মই বাৰু মনে মনে কৰিম অ'কে অ'কে ওই জিম্পি আজি ডিনারটো কেনে পালিও ভালে হল একেবারে ঘর খোৱাৰ নিচিনাই লাগিল বাহিৰৰ পৰিবেশ যিমান ভাল ভিতৰৰ পৰিবেশো সিমানে ভাল দেই আৰু এটা কথা নহয় কি তাতকৈ ভাল বস্তু এটা আছে কেইটো কি ৰাজকুমাৰ তোৰ মোৰ ভাগ্য জানো মিলিব মালাৰ ভাগ্যত মিলিব কাৰ মিলিব এই মালাৰ মালাডালহে ৰাজকুমাৰৰ মূৰত সোমাব নেকি তহঁতৰ কথা নাই আৰু সঁচা কথাটো ক'লেনো কিয় বেয়া পাইছ ঐ নিপা এটা কথা জাননে নাজানো আমাৰ এই প্ৰথম আহিয়ে ৰাজকুমাৰৰ মন একেবাৰে মুহি পেলালে নহয় কি ক' অঁ ঐ মালা আহিয়ে গৰম কৰি দিলি তহঁতৰ যে কথা নাই আৰু ঐ মালা কচোন তোৰ প্ৰথম দৃষ্টি ৰাজকুমাৰক কেনেকুৱা লাগিছিল ভাল লাগিছিল তাকে ক' এই কাৰোবাৰ লগত কিবা এটা জমি থাকিলেই হ'ল আৰু ঘৰখনো বৰ আতুমটুকাৰি কৰি ৰাখিছে দেই ঘৰত যে কোনো সৰু ল'ৰা ছোৱালীয়ে নাই ককাকো ইয়াতে থাকে নেকি নাথাকে গাঁৱত থাকে ইয়াত সি মাক দেউতাক থাকে ঐ মালা কচোন তাৰ নামটো কি মন বা আমিবোৰ ইয়াতে এনেকৈ থাকোঁতে এওঁগৈ নাম চাম সুধি আহিলগৈ নহয় ঘৰত মাকে মাতি থকা শুনিছিলোঁ হ'ব দে কাইলৈ সুধিবলৈ বহুত টাইম পাবি এতিয়া নিশা বহুত হ'ল শুই থাকোঁ দে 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 শুওঁ দে ইমান দেৰি হ'ল ৰুমটো শ্বিফ্ট কৰি বৰ ভাগৰ লাগিছে অ Thank you.
মৰ্নিং ককা। ভেগি গুড মৰ্নিং। ককা, খুজকাহিবা উলাই আহিছে নেকি? এ ভাবিছো অলপ ওয়াক কল নেকি। বলক ককা জগিং কৰি আহো। জগিং? হাই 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 হাই। এই বয়হাত মোৰ দ্বাৰা জগিং সম্ভৱ নহয়। বলক ককা, মই আপোনাক লৈ যাম। এ নালাগে আই। তোমালোকে তোমালোকৰ ভাগে যোৱা, মই মোৰ ভাগে যাম দিয়া। যোৱা। ঠিক আছে, ঠিক আছে। আহিছো, বল যাওঁ। বলা। জগিং কৰিবলে মাতে এই বয়হাত। গুড মর্নিং, গুড মর্নিং। কত যা তোমালোক? মর্নিং ওয়াক, বলক আমার লগত। নো, নেভার। This is my order. তোমালোকে জি করা ক্যাম্পাসের ভিতরত করা, ক্যাম্পাসের বাইরত তোমার পারমিশন নাই। You not like that anything. Go. Okay, হব বাৰু। ইংলিশ শুনি ভয় গাই গেছি আৰু বাকী কথাটো বেলেগ। This my right, my murder. I am too so demon. I popularity now is the very difficulties. Yes. কানাই পাৰ কৰা হে ও বেলিত পৰিল ছায়া, মস্ত হৈলা দধিৰ বান্ধাৰ, বজাৰ হৈল বয়া। ও কানাই পাৰ কৰা হে। ভয় নকৰিব ককা, আমিহে ভালদৰে ধৰিলোঁ। মোৰ বিৰাট ভয় লাগে। একো নহয় ও ককা। ৰাসলে দেখোন এমাহ আছে, পুৰা কৃষ্ণই যে গোপিনীসকলৰ লগত কেলি আৰম্ভ কৰিলেই। বাঁহীটো লৈ মই যাওঁ নেকি? এ নালাগে, হ'ব। এ হ'ব হ'ব, নালাগে। আগতে ভিতৰলৈ আহক, পিছত বাঁহী বজাব আহক। আৰু বাপ চাইহে বেটা, তেখেতেতো কেলি কৰিয়েই আছে এতিয়াও। দেউতাক কিয় বেয়া পাইছে? বয়সটো অকণমান আগুৱাই গৈছে আৰু। ঠিকেই কৈছে আপুনি, মই বেয়া পোৱা নাই। বয়সতকৈ আগুৱাই যাবলৈ চান্স পাইছে জানো আপুনি? চান্সটো লৈ লওঁ। এ হ'ব হ'ব, ভিতৰলৈ বোলো। Now I am going. Kaka, amak beya paise niki? Kyo beya paam? Iman duniya duniya swali logot julla julilu hahi purti korilu. Hokolo daitya etor mur uporot tohotor gotibidhi chai asu. Hotto moi ebar udghatan kori he. Bharaghar powered by Shaktihali aru khusta khorirar babe Ayurin Nutrigrain. Co-powered by Anmol Butterback, অতিরিক্ত মাখনের ভরপুর। আগবাইছে সুপার ভেসমল 33 কেস কালা, সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কামাল, আমুল দ্য টেস্ট অফ ইন্ডিয়া, বিমল আহে আহে কিশোরর দম, বিবেল সো কিসমিস মেলেটেলো, অটল অটো, গডরেজ এক্সপার্ট রিচ ক্রিম, হকিন্স প্রেসার কুকার, ডার্ক ফ্যান্টাসি চোকো ফিলস, মনোগেটস লিভার ক্যাপসুল এন্ড টনিক, সিপি মশালা, স্ন্যাপডিল, নতুন ক্ষীর ডেরি হোয়াইটনার, পলকটেমি হলি হয়, রূপা সফট লাইন, ফলিনি, নেরোলেক সুরক্ষা, চকি অর্ণাথি, ওয়াইলস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশালা ফিউজন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।
মই এনেকুৱা জুলনাত উঠা চান্সেই পোৱা নাই। আমাৰ দিনত এনেকুৱা জুলনা নাছিল নহয়। কেনেকুৱানো আছিল ককা? আমাৰ দিনত আৰু কি, বাঁহৰ খুঁটা দুটাত ফুটা কৰি ফেলে ৰছী লগাই মাজত এই থৰিলা এখন লগাই দাও, তাতে বহু কোনোবাই ধাৱা মাৰি দিয়ে, এই আছিল আমাৰ জুলনা। বাই দা বাই, তোমালোকে কি কি কৰা? ককা মই নাচো, মই গান গাওঁ, মই আঁকো। ককা মই কিন্তু তোমাক আঁকিম দে। তুমি নিশ্চয় আঁকিবা। ককা মই এক্টিং কৰো। হয় নেকি? অন চাপুনে টাইম, ময়ো এক্টৰ আছিলো। ককা তুমি কি এক্টিং কৰিছিলানো? এই যাত্ৰা বাতিত এক্টিং কৰিছিলো। অ ককা তোমাৰ যদি মনত আছে সংলাপ এটা মাতি দিয়াচোন। শুনিবা নেকি? অকে সেনাপতি সেনাপতি মহাৰাজ মহাৰাজ সেনাপতিয়ে কলাক, মহাৰাজ মহাৰাজ এই বাসন্দৰ পেটত মামৰে ধৰা তৰোৱাল এখন শুনি নেকি, ই চেপ্টিক হৈ চিঞৰ মৰিব। পানীখিনি ওলাই যাবলৈ দিয়ক, তেতিয়াহে আৰাম পাব। গোটেইখিনি ওলাব দিম। মইহে গম পাইছো পেটত চুৰি এখন সোমোৱা হলে ইমান বেয়া নাপালোহেঁতেন, কিন্তু এনেকুৱা মানুহক লৈ মই আৰু কি কাম কৰিম, কি ব্যৱসায় চলাম? আপোনাৰে যদি আলমাৰি থাকিব লাগে মই বাকী কাম কেনেকে কৰিম? আৰা এয়া প্ৰথম ট্ৰেনিংহে, লাহে লাহে সব ঠিক হৈ যাব বুজা। এ ঠক ঠক কেঁচুৱা নহয়, লোকৰ মাইকী মানুহে গমেই নাপায় কিটচেনত কি কাম কৰিব লাগে, সিহঁতৰ মতা মানুহবিলাকে সব জানে, আমাৰ আকৌ ওলোটা। আৰা ব্ৰেকফাষ্টৰ সময় হ'ল নেকি? অঁ হ'ল আকৌ, মোৰ সব ৰেডি হৈ আছে, ছোৱালীকেইজনী যে অহাই নাই। তাকেইতো আহিম ককা, আমি ব্ৰেকফাষ্টটো কৰি আকৌ আহিম, আমাৰ ৰেৱাজ আছে নহয়। ময়ো আৰ্ট কৰিব লাগিব নহয়, মই আৰ্ট ইয়াতে কৰিম। ব'লক ককা ব্ৰেকফাষ্টৰ সময় হৈছে। নাও আই এম গোইং। ককা আমাক বেয়া পাইছে নেকি? কিয় বেয়া পাম, ইমান ধুনীয়া ধুনীয়া ছোৱালীৰ লগত জুলনাত জুলিলো, হাঁহি ফূৰ্তি কৰিলো। আচ্ছা মই কিন্তু তোমালোকৰ দিন গান বাজানা এক্টিং চাম। চাবা ককা, আমাৰ এক্টিং চাবা? বাই দা বাই, তোমালোকে বিয়া বাৰু কৰা নেকি? নাই ককা, আমি এজনেও বিয়া হোৱা নাই। বিয়া হোৱাৰ পিছত কিন্তু এনেকুৱা চুটি চুটি কাপোৰ নিপিন্ধিবা। আমি এতিয়াহে পিন্ধিছো, বিয়া হোৱাৰ পিছত নিপিন্ধো বাৰু। ককা তুমি যোৱা, আমিও আমাৰ ৰুমলৈ যাওঁ। অকে তোমালোকে কিন্তু ব্ৰেকফাষ্ট খাবলৈ আহিবা। আহিম ককা, বাই বাই। এক্সকিউজ মি, দায়িত্ব মোৰ ওপৰত। এ হ'ব দিয়ক, অহা কালিৰ পৰা মই একেবাৰে মৰ্নিং ৱাক কৰা আছে। যি কৰা কবি মোৰ কবা লগা একো নাই, কিন্তু পখিলাৰ পাখিত হাত নেদবি পখিলা চা, এইবাৰ হেনোৰ একজাক। হা
সকলো দায়িত্ব এহতৰ মোৰ ওপৰত তহতৰ গতিবিধি চাই আছো সত্য মই এইবাৰ উদঘাটন কৰিহে অ পুলিচ কাইদৰ আপুনি কিয় ইমান চিন্তা কৰিছে মই যি কৰিম আপোনাৰ পাৰ্মিশ্যন লৈয়ে কৰিম দিয়কচোন ঠিক আছে এতিয়া লেকচাৰ মাৰি লাভ নাই এতিয়া ব্ৰেকফাষ্টৰ টাইম আছে জল অ কাইদ ইমান কষ্ট কৰি আহিছে অলপ গাটো পিটিকি দিম দিয়কচোন মেৰে সামনে বালি ৰুমে সাৰ পখিলা ৰেহতিহে এক কলা ভুমুৰা উনকে সিকিউৰিটি গাৰ্ড হতা হে কি কৰি আছা সৰি লাহে লাহে দাদা এইবোৰ কোনে বনাইছে মায়ে ইমান টেষ্টি হৈছে হয় নেকি থেংক ইউ খুৰীৰ পৰা আমি ৰন্ধা বঢ়া শিকিব লাগিব খুৰা আপুনি ইমান কষ্ট কেলে কৰিছে আমি আনি ল'ব পাৰিম নহয় তোমালোকে কষ্ট কৰিব নালাগে আমি ঘৰত তিনিটা প্ৰাণী আছো আমি তিনিটাই কৰিম দেউতাও আহিছে দৰকাৰ হ'লে দেউতাই সহায় কৰি দিব কিন্তু তোমালোকে না দেই এইখিনি কাম কৰিলে আমাৰ একো কষ্ট নহয় আমি ঘৰত কাম কৰোৱে নহয় এবাৰ সাপে গুটিলে বহুত কিবা কিবি লৈ হয় মনৰ পৰা সন্দেহ আঁতৰ নহওঁতে ইহঁতক কিটচেন সোমাব দিওঁ কেনেকৈ ইফালেতো আছে কপলা খুৰা পানী লাগিছিল পানী দিয়া নাই নেকি ৰবা ইমান গৰম আছে ভাল লাগিব ন কিনো কথা হাইটো তোমাৰ একদম সাগৰিকা গোস্বামীৰ নিচিনা দাদা এইবোৰ কোনে বনাইছে মায়ে ইমান টেষ্টি হৈছে হয় নেকি থেংক ইউ খুৰীৰ পৰা আমি ৰন্ধা বঢ়া শিকিব লাগিব কেতিয়াও নিশিকিবা কিয় তেনেকৈ ক'লে শিকিলে তোমাৰে পিছত দিগদাৰ হ'ব কি দিগদাৰি হ'ব এই ধৰা মাৰ যিদিনা মন ভালে থাকিব সেইদিনা মায়ে ভালকৈ বনাব কিন্তু যিদিনা মাৰ মন বেয়া থাকিব
সেইদিনা নিমখ ক'ত বেছি হ'ব, হালধি ক'ত কম হ'ব, কোনো ঠিক নাই। আৰু মন বেয়া থকাৰ দিনাই যদি তুমি শিকি লোৱা, তেনেকৈ গৈ যদি তুমি ভাত বনাই কাৰোবাক খোৱা, তোমাৰ সেইদিনা কি অৱস্থা হ'ব তুমিতো গম পাইছাই। দাদা বৰ ৰসিক দে, অকল দাদাই নহয় দাদাহঁতৰ খুৰা ককা আটাই, কেৱল খুৰীৰ কথাহে গম পোৱা নাই। মা মা ৰুটি লাগিব চাগে ন, মই আনি আছো। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Powered by Hoktihali aru khusto khorirar babe Ayurin Nutrigrain Co-powered by Anmol Butterback Otirikto makhonare bharpur Agborhale Super Vesmol 33 Case Kala Surakshit Kale Mere Bal Vesmol ne kiya kamal Amul the Taste of India Bimal Ahe ahe Kihoror Dom Vivel Soap Kismis Meletalo Atul Auto Godrej Expert Rich Cream Hawkins Pressure Cooker Dark Fantasy Choco Fills Monogets Liver Capsule and Tonic CP Masala Snapdeal Notun Kheer Dairy Whitener Polokotemi Holihoy Rupa Soft Line Volini Nerolac Suraksha Choki or Nothing Wildstone Code TVS XL 100 Idea 4G Airtel India's First Open Network Himalaya Moisturizing Aloe Vera Face Wash Big Bazaar Muthut Finance TVS Apache RTR Everyday Masala Fuel Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine,